বিশ্বনাথৰ অসম অৰুণাচল সীমান্তৱৰ্তী গাঁৱত এতিয়া বানৰ তাণ্ডৱ মধুপুৰ বনগাঁও ভীমাজুলি বিস্তৃত অঞ্চল প্লাবিত কৰিছে পানীয়ে বানৰ মাজতে দেৰি নৈৰ বাহনী পানীয়ে উটুৱাই নিছে দিবং সবৰ নামৰ এগৰাকী লোকক ভয়ংকৰ বান ডিৰিং নদীয়ে হঠাৎ লৈছে কাল রূপ প্রচণ্ড সোঁতকু আওকাণ কৰি নিৰাপদ স্থানলৈ থাপলি বানপীড়িতৰ কোনোবা গৈছে পিঠিত উঠি কোনোবা গৈছে হাতত ধৰি এনে এক প্রচণ্ড সোঁতত পৰি হঠাতে নোহোৱা হল দিবং নামৰ যুৱকজন বিশ্বনাথৰ ডিৰিং নদীৰ বাঢ়নী পানীত উটি গ'ল দিবং সবৰ নামৰ যুৱকজন এই ঘটনা সংঘটিত হৈছে অসম অৰুণাচল সীমান্তৱৰ্তী ডিৰিং চাহ বাগিচাত বৃহস্পতিবাৰে বন্ধুৰ সৈতে কামৰ পৰা উভতি অহাৰ পাছতে নদীৰ কোবালসোঁতে উটুৱাই নিয়ে দিবং সবৰ নামৰ যুৱকজনক সৌভাগ্যক্ৰমে দিবঙৰ বন্ধু বাঢ়নী পানীৰ পৰা ৰক্ষা পৰে যদিও দিবং সবৰ হঠাৎ সন্ধানহীন হৈ পৰে ডিৰিং নৈত যোৱাকালি সন্ধিয়া কামত গৈছিলে বিবং আৰু আন্থনী নামৰ ল'ৰা দুজন তাৰপাছত সন্ধিয়া পাঁচ ছয়টামানত আন্থনী নামৰ ল'ৰাটো ফোন কৰি জনালে যে বিবং নামৰ ল'ৰাটো নদীত বহাই গৈছে পানী অভাৰ হোৱাৰ কাৰণে তাৰপাছত ৰাতি গোটেই ৰাতি ল'ৰাবিলাক বিচাৰিলে পোৱা নাই এতিয়ালৈকে আমি বিচাৰি আছোঁ পোৱাই নাই ইফালে নিশাৰ ভাগৰ পৰাই স্থানীয় ৰাইজে দিবং সবৰক বিচাৰি অভিযান চলাই যদিও ব্যৰ্থ হৈছে যুৱকজনৰ সন্ধান উলিওৱাত চাইছোঁ মানে যে পানী সঁচাকৈ বহুত বেছি ডাঙৰ আছিলে মানে সেইকাৰণে এতিয়ালৈকে আমি বিচাৰি আছোঁ সন্ধানী নৈ আছে পানীটো এনেকুৱা টাইপৰ ডাঙৰ হৈছে যে কোনো বিশ্বাসেই নকৰিব মানে হঠাৎকৈ বাঢ়িছে আৰু হঠাৎকৈ কমি গৈছে ৰাতিপুৱা আহি চাইছোঁ একদম পানীয়ে কমি গৈছে ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰাত আৰক্ষী উপস্থিত হৈ পৰিদৰ্শন কৰে ঘটনাস্থলী ডিৰিং নৈত সংঘটিত হোৱা এই শোকাবহ ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁহে বিৰাজ কৰিছে বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিশ্বনাথ জিলা ধুলি পঞ্চায়ত গাঁৱৰ মধুপুৰ বনগাঁৱৰ আজি নদীৰ পানী আজি গাঁৱক ভুক্তভোগী কৰি পেলাইছে আজি বহুত সমস্যাত মানুহে চাওক হিমাচল প্ৰদেশৰ চিমলাত ৰুষ্ট প্ৰকৃতি ধাৰাসাৰ বৰষুণৰ পিছতে চিমলাত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ শিল মাটি খহি বন্ধ হৈ পৰিছে কেইবাটাও ঘাইপথ দুৰ্ঘটনাত পতিত হৈছে ইখনৰ পিছত সিখন বাহন ভূমিস্খলনৰ পিছতে বোকাত আবদ্ধ হৈ পৰিছে শ শ বাহন ভূমিস্খলনত চিমলাত বিস্তৰ ক্ষয়ক্ষতি হৈছে এই ভূমিস্খলনৰ ফলত ৰেলপথৰো হৈছে ক্ষতি সাধন প্ৰকৃতিয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ পিছতে চিমলাত স্তব্ধ সাধাৰণ জনজীৱন ভূমিস্খলনৰ ফলত চিমলাত আবদ্ধ বহু পৰ্যটক প্ৰকৃতিৰ কাল ৰূপৰ পিছতে পৰ্যটকৰ মাজত হাহাকাৰ লাগিছে ভূমিস্খলনৰ ফলত খৰস্ৰোতা নৈত পৰিল এখন ট্ৰাক সেই দৃশ্য দেখুৱাইছোঁ ভয়ংকৰ দুৰ্ঘটনাত সৌভাগ্যক্ৰমেহে ৰক্ষা পৰে ট্ৰাকখনৰ চালক কেনে অবৰ্ণনীয় পৰিৱেশ সেই পৰিৱেশ আপোনালোকে দেখাৰ পাছতে অনুমান কৰিব পাৰিব এই ট্ৰাকখনক চাওক এনেধৰণে খৰস্ৰোতা নৈত বাগৰি পৰিল ট্ৰাকখন কোনোমতেহে ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকজন আৰু ইয়াৰ ৰাজপথৰ দৃশ্য দেখুৱাইছোঁ পাহাৰৰ পৰা শিল খহি পৰিছে আৰু ৰাজপথৰ যাত্ৰা এক প্ৰকাৰ স্তব্ধ হৈ পৰিল বহু যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গ'ল প্ৰকাণ্ড প্ৰকাণ্ড শিল সেই শিলবোৰ আঁতৰাবলৈ চেষ্টা চলাই থকা হৈছে একাংশ গাড়ীৰ ওপৰতো প্ৰকাণ্ড শিল আৰু মাটি পৰা দৃশ্য ইয়াত বিস্তৰ ক্ষয়ক্ষতি হৈছে অৱশ্যে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছিল সেয়েহে বহু লোকৰ জীৱন ৰক্ষা পৰিছে কাৰণ গাড়ীত সেই সময়ত মানুহ নাছিল কিন্তু পথৰ দাঁতিত ৰখাই থোৱা গাড়ীৰ বিস্তৰ ক্ষয়ক্ষতি হৈছে আনকি এই পাহাৰৰ পৰা নামি অহা মাটিয়ে বহু গাড়ী পুতি পেলাইছে এয়া ভূমিস্খলনৰ দৃশ্য ভূমিস্খলনে কেনে
ভয়ংকর রূপ ধারণ করেছে সিমলাত এই দৃশ্যবর দেখার পশ স্বাভাবিকতে সকলে অনুমান করব পারিব মুঠতে হাহাকার অবস্থা প্রকৃতির এই কালরূপ এই মুহূর্ততে তাত বরষুণ দি আছে আর প্রশাসনের তরফের সকলকে অ্যালার্ট জারি করা হয়েছে পরিবার তো জিনকে সাথ পুরা পরিবারই চলা গেছে উনকা তো এক উনকি বচ্চি বচ্চি হ্যাঁ और वो एक लड़की है बाकी जो पूरा परिवार खत्म हो गया था लेकिन बाकी जो लोग थे उनको जो सरकार की तरफ से कंपनसेशन मिलना था वो मिल चुका है लेकिन कंपनसेशन जिंदगी के साथ जोड़ना उसको अलग सी भावना की आर्थिक मत कुछ और चीज़ होती है लेकिन उस चोट को भुलाना जो है उन परिवारों के लिए बहुत मुश्किल सा काम हो चुका है कई लोग अभी तक उस सदमे से बाहर नहीं निकल पाए মরিয়নি জাপানিজ এনসেফেলাইটিসৰ প্ৰাদুৰ্ভাৱ ভয়াবহ ৰূপ ধাৰণ কৰা জাপানিজ এনসেফেলাইটিসত আক্ৰান্ত হৈ এজনৰ মৃত্যু হোৱাৰ বিপৰীতে চিকিৎসাধীন হৈ আছে বহুজন এফালে জাপানিজ এনসেফেলাইটিসৰ কালৰূপ ধাৰণ আৰু আনফালে স্বাস্থ্য বিভাগৰ পুতলগা এটা অৱস্থা জাপানিজ এনকেফেলাইটিস রোগৰ ভয়ংকৰ প্ৰাদুৰ্ভাৱ যোৰহাট জিলাৰ মৰিয়নি চেলেংহাট ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যখণ্ডৰ অন্তৰ্গত বহুকেইটা অঞ্চলত দেখা দিছে এই ৰোগে চেলেংহাটৰ অভয়পুৰীয়া গাঁৱৰ ভলকচুকৰ প্ৰদীপ বৰা নামৰ 70 বছৰীয়া ব্যক্তিজন জাপানিজ এনকেফেলাইটিস ৰোগত আক্ৰান্ত হৈ জেম চি এইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিছে আনহাতে গাঁওখনৰ বৰাচুকৰ এগৰাকী 16 বছৰীয়া যুৱতী আৰু এজন যুৱক আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে একেদৰে নামচেচুৰ এগৰাকী ব্যক্তি আৰু বৰণগয়া গাঁও 10 চুকৰ জিতা বৰা গগৈ নামৰ 35 বছৰীয়া এগৰাকী মহিলা সংকটজনক অৱস্থাত জেম চি এইচত চিকিৎসাধীন হৈ আছে আনহাতে জাপানিজ এনকেফেলাইটিস ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা অঞ্চলত স্বাস্থ্য বিভাগে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই স্বাস্থ্য বিভাগে আবেলিৰ সময়ত পথত কিছু সময় ধোঁৱা দিয়ে এতিয়া দায়িত্ব সামৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে স্বাস্থ্যকৰ্মীৰ এনে পালমৰা কাৰ্যৰ বাবে বৃহস্পতিবাৰে নিশা মৰিয়নিৰ চেলেংহাট অভয়পুৰীয়া গাঁৱত এক উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয় স্বাস্থ্যকৰ্মীৰ দলটোৱে তেলৰ অভাৱৰ অজুহাতত আধাতে ধোঁৱা দিয়া কাৰ্য সামৰি যাবলৈ বিচৰা সময়তে ৰাইজে উভতি ধৰে নকছাৰী খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পৰা গৈছিল এই দলটো দীৰ্ঘ সময় ৰাইজে আবদ্ধ কৰি ৰখাৰ পাছত ধোঁৱা দিবলৈ মান্তি হয় স্বাস্থ্যকৰ্মীৰ দলটো তাৰ পাছতহে শান্ত হয় পৰিস্থিতি আমি তেওঁলোকে ধোৱাৰ ব্যৱস্থা কৰিছিলে কৰিছিলে যদি তেওঁলোকক মানে হাতে ভৰিয়ে ধৰি আনিবলগীয়া হৈছে গাঁৱত ধোঁৱা মাৰিবলৈ আৰু মানে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কয় তেল নাই আমি তেল 5 লিটাৰ দিছে আমি অকণমান দূৰ মাৰিব পাৰিম বাকীখিনি মাৰিব নোৱাৰোঁ আমি কৈছিলোঁ যে আমি তেলো ভৰাই দিম আৰু বাকী যি ব্যৱস্থা লাগে আপোনালোকে আমি কৰি দিম খালি আপোনালোকে ধোঁৱাটো ব্যৱস্থা কৰক নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মানুহ মৰি থাকিলে মই থাকিলোঁ মোক ঘৰৰ মানুহখিনি মৰিলে তেতিয়া ভিতৰত মাৰি থৈ যাওক কৃষি বিজ্ঞানীসকলৰ প্ৰচেষ্টাত অসমত আপেলৰ খেতি সম্ভৱ হৈ উঠাৰ দিশে যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উদ্যান বিজ্ঞান বিভাগৰ পৰীক্ষামূলক ক্ষেত্ৰত বিজ্ঞানীসকলে গৱেষণামূলকভাৱে আৰম্ভ কৰিছে আপেলৰ খেতি ডাল ভৰি ভৰি লাগিছে আপেল আপেলৰ এখন বৃহৎ বাগিচা এয়া কাশ্মীৰ অথবা হিমাচলৰ দৃশ্য নহয় এয়া অসমৰ দৃশ্য অসমতো হিমাচল প্ৰদেশ কাশ্মীৰৰ দৰে আপেলৰ বাগিচা দেখিবলৈ পোৱা যাব নেকি যোৰহাটৰ এখন আপেলৰ বাগিচা দেখিলে আপোনাৰ মনলৈ এই প্ৰশ্নই আহিব কৃষি
বিশেষ বিজ্ঞানীসকলৰ প্ৰচেষ্টাত অসমত আপেলৰ খেতি সম্ভৱ হৈ উঠাৰ দিশে আগবাঢ়িছে। যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উদ্যান বিজ্ঞান বিভাগৰ পৰীক্ষামূলক ক্ষেত্ৰত বিজ্ঞানীসকলে গৱেষণামূলকভাৱে আৰম্ভ কৰিছে আপেলৰ খেতি। গ্ৰীষ্ম অঞ্চলত হ'ব পৰা আপেলৰ তিনিটা প্ৰজাতি ক্ৰমে আন্না, গোল্ডেন ডৰ্চেট আৰু HRMN-99ৰ খেতি দুবছৰ পূৰ্বে কৃষি বিজ্ঞানীসকলে ছাত্ৰ ছাত্ৰীসকলৰ গৱেষণাৰ প্ৰকল্পৰূপে আৰম্ভ কৰিছিল। সুদূৰ ভৱিষ্যতে যদি আমাৰ যিখিনি সমস্যাৰ সমাধান সূত্ৰ যদি বিচাৰি উলিয়াব পাৰোঁ, নিশ্চয়কৈ আপেল অসমত কৰিব পৰা যাব বুলি আশা ৰাখিছোঁ। অসমৰ আৰ্দ্ৰতা, গৰম জলবায়ু, অত্যধিক বৰষুণ, কীট পতংগৰ আক্ৰমণকে ধৰি বিভিন্ন সমস্যাসমূহ নেওচি এই আপেলৰ খেতি কেনেদৰে সফল ৰূপত কৰিব পাৰি তাৰ কৌশল উদ্ভাৱন কৰিবলৈ অসম কৃষি বিশ্ববিদ্যালয়ৰ গৱেষক বিজ্ঞানীসকলে চেষ্টা অব্যাহত ৰাখিছে। গতিকে আমি এটা টীম হিচাপত কাম কৰি আছোঁ, আশা কৰিছোঁ যে আমি কিবা এটা সুফল দিব পাৰিম অসমৰ খেতিয়কক। অসমত খেতি কৰা এই আপেলৰ গছবোৰত বছৰে দুবাৰ ফল লগাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে, কাৰণ এই গছবোৰত কাশ্মীৰ, হিমাচল প্ৰদেশৰ তুলনাত বহু আগতীয়াকৈ ফুল ফুলিছে। আনহাতে অসমত আপেলৰ ফুল ফুলা প্ৰক্ৰিয়া পিছুৱাব পাৰিলে খৰালিৰ সময়ছোৱাত আপেলৰ উৎপাদন অধিক ভাল হোৱাৰ সম্ভাৱনা আছে বুলি বিজ্ঞানীসকলে জানিবলৈ দিছে। বৰ্তমান এই গৱেষণা অব্যাহত আছে আৰু অসমত আপেলৰ খেতি সফল হ'বনে নাই সেয়া নিশ্চিত হ'বলৈ হ'লে আৰু দুটা বছৰৰ গৱেষণাৰ প্ৰয়োজন হ'ব। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ জামিন মঞ্জুৰ হৈছে। ভূমি কেলেংকাৰীত গোচৰত জামিন লাভ কৰিছে হেমন্ত চোৰেনে। কাৰাৰুদ্ধ হৈ আছিলে চলিত বৰ্ষৰ 31 জানুৱাৰীত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিলে হেমন্ত চোৰেনক। ভূমি কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খাই পৰিছিল প্ৰাক্তন ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীৰ। PMLA আদালতত ইডিয়ে তেওঁৰ বিৰুদ্ধে দাখিল কৰিছিল চাৰ্জশ্বীট। কেইবাবাৰো চমন তেওঁ অপেক্ষা কৰিছিলে, অৱশেষত তেওঁ ইডিৰ হাতত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিলে ভূমি কেলেংকাৰীত। আৰু অৱশেষত কাৰাৰুদ্ধ হৈ থকা অৱস্থাৰ পৰা 31 জানুৱাৰীৰ পৰা তেওঁ কাৰাৰুদ্ধ হৈছিলে। তাৰপিছত এতিয়া তেওঁ জামিন লাভ কৰিছে। মহা অম্বুবাচীৰ মহাযোগৰ নিবৃত্তিৰ পিছতেই মা কামাখ্যা মন্দিৰ দৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। পুৱাই সপত্নী শক্তিপীঠ কামাখ্যাধামত উপস্থিত হৈ মাৰ আশীষ ল'লে হিমন্ত বিশ্ব শৰ্মাই। মন্দিৰত কৰিডৰ নিৰ্মাণক লৈ মুখ্যমন্ত্ৰীয়ে কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য। অম্বুবাচীৰ পাছতে কামাখ্যাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পত্নী সহিতে মংগল কামনাৰে দেৱী মাৰ আশীৰ্বাদ ললে দুয়ো। শীঘ্ৰে কাম আৰম্ভ হ'ব কামাখ্যা কৰিডৰৰ। অম্বুবাচী নিবৃত্তিৰ পাছত শুকুৰবাৰে কামাখ্যাত পত্নীসহ উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। শক্তিপীঠত উপস্থিত হৈ দুয়ো পূজা দিলে মাৰ চৰণত। ইয়াৰ পাছতে সৌভাগ্য কুণ্ডতো পূজা দি মন্দিৰত পৰিভ্ৰমণ কৰে দুয়ো। মন্দিৰত পূজা দি মুখ্যমন্ত্ৰীয়ে ক'লে, এইবাৰ নিবৃত্তিৰ পাছতে মই অহা নাই, বহু ভক্তৰ সমাগম ঘটিছে, সেয়ে আজি আহিছো মন্দিৰলৈ। দুদিন পিছত মানুহৰ ভিৰ অলপ শাম কটাৰ পিছত মাৰ চৰণত সেৱা কৰিবলৈ সম হ'লো। মেলা খুব ভাল কৰি হৈ গৈছে, প্ৰাৰ্থনা কৰিছোঁ সকলোৰে যাতে ভাল হয়, মা কামাখ্যাই সকলোকে যাতে আশীৰ্বাদ কৰে। শক্তিপীঠত নিৰ্মাণ হ'ব লগা কৰিডৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে ক'লে, 2-3 মাহৰ ভিতৰত আৰম্ভ হ'ব কৰিডৰৰ কাম। IIT গুৱাহাটীৰ প্ৰতিবেদনৰ ভিত্তিতহে আমি কৰিডৰ নিৰ্মাণ কৰিম। কৰিডৰ নিৰ্মাণৰ বাবে IIT বিশেষজ্ঞসকলৰ সৈতে আলোচনা কৰা হৈছে। IIT ড্ৰয়িংখন ভেটিং কৰি দিব লাগিব। এতিয়া IIT লাৰ্চন টাৰ্বুৱে ড্ৰয়িংখন বনাই IIT গুৱাহাটীক দিছে। IIT গুৱাহাটীয়ে সকলো পৰীক্ষা কৰিব যাতে কামাখ্যাৰ ষ্ট্ৰাকচাৰত অসুবিধা নহয়, পুৰণা মঠ মন্দিৰত অসুবিধা নহয়। গোটেই কথাখিনি চোৱাৰ পিছত তেওঁলোকে ক্লিয়াৰেন্স দিয়াৰ পিছতহে কৰিডৰৰ কামটো হাতত লোৱা হ'ব।
করিডর নির্মাণক লৈ চলি থকা বিতর্ক সন্দর্ভত মুখ্যমন্ত্রীর ঘোষণা, করিডর নির্মাণ হলে কোনো লোক ক্ষতিগ্রস্ত নহয়, দুই এখন দোকান ভাঙিব লাগিব, কিন্তু তেওঁলোকক পুনর করিডরের ভিতর দোকান সমূহ নির্মাণ করে দিয়া হব। লগতে মুখ্যমন্ত্রীয়ে কলে যে করিডর মানে কেইখনমান তিনপাত আর খটখটি সমূহে কিছু উন্নত করা হব, তার বাহিরে বেলেগ একু নহয়। খটখটি থাকিব, সব একেই থাকিব, কোনো পরিবর্তন নয়, খালি উপর টিং চালি কেখন লাগিব, ইমানেই করিডর মানে বেলেগ কথাটো একো নাই। অম্বুবাসীর সময়ত কামাখ্যা মন্দিরত সাধু সন্ন্যাসীর প্রতিবাদ সন্দর্ভত মুখ্যমন্ত্রীয়ে কয়, কামাখ্যা এটা পাহাড়, ইয়াক বহল করিব নোৱাৰি, অম্বুবাসীর সময়ত ভক্তর অলপ ভিড় বেশি হয়, সংবাদ মাধ্যমে পূজা অর্চনার বিপরীতে সাধু সন্ন্যাসী সকলক বেশিকৈ দেখায়, সেই সকল মানুষ আসব খুঁজে, যার বাবে অম্বুবাসীর সময়ত অলপ অসুবিধা হয়। টিভি বা মিডিয়াত মেলার বিষয়ে জানার লগে লগে মানুষের মনত মেলার কেদিন মন্দিরলে আহিবলৈ এটা উৎসুকতা বৃদ্ধি পাইছে, কিন্তু পাহাড়খনটো পাহাড়ে, পাহাড়খনটো আপনি ডাঙর করিব নোৱাৰে, রাস্তা কেটাটো ইমানেই ডাঙর, আসলে ইমান মানুষ পাহাড়খনে লব নোৱাৰে। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। সিনেমা মুক্তি দিবলৈ ছবিগৃহ নাপায় আজিও কান্দিবলগীয়া হৈছে অসমীয়া প্রযোজকে। বহু চর্চিত কুকি নামৰ সিনেমাখন মুক্তি দিবলৈ গৈ হাহাকাৰ কৰিবলগীয়া হৈছে প্রযোজক জুনমণি দেৱী খাউণ্ডে। সিনেমাখন মুক্তি দিবলৈ হল পোৱা নাই প্রযোজকে। এনে অন্যায়ৰ বিৰুদ্ধে গুৱাহাটীৰ লগতে তেজপুৰতো প্রযোজকৰ প্ৰতিবাদ। প্ৰতিবেদন আগবঢ়াই বিদায় লম। নমস্কাৰ। যুগ যুগান্তৰৰ পৰা চলি অহা অন্যায়ৰ অবসান নহল। চিনেমা মুক্তি দিবলৈ হল নাপায় আজিও কান্দিব লগা হল অসমীয়া প্রযোজকে। গুৱাহাটীৰ লগতে তেজপুৰত প্রযোজকৰ প্ৰতিবাদ। বহু চৰ্চিত কুকি নামৰ চিনেমাখন মুক্তি দিবলৈ লৈ হাহাকাৰ লাগিছে প্রযোজক জুনমণি দেৱী খাউণ্ডৰ। অসমীয়াৰ লগতে হিন্দী ভাষাত নিৰ্মিত চিনেমাখন মুক্তি দিবলৈ হল পোৱা নাই প্ৰযোজকে। কি গুৱাহাটী, কি তেজপুৰ, কতো এটা প্ৰদৰ্শনীও নোপোৱাৰ পাছত প্ৰতিবাদ কৰিবলৈ বাধ্য হল প্ৰযোজক জুনমণি দেৱী খাউণ্ড। এটা যথেষ্ট জ্বলন্ত বিষয়, অতি স্পৰ্শকাতৰ বিষয়, এটা সামাজিক বিষয়, আৰু সেই বিষয়টো হৈছে যে আমি দেখা পাই আহিছোঁ যে নাৰী নিৰ্যাতনৰ ঘটনা দৈনিক বৃদ্ধি পাই আহি আছে, আৰু এই নাৰী নিৰ্যাতনৰ যি পৰিসংখ্যা, সেই পৰিসংখ্যা মানে এতিয়া ক'বলৈ ভয় লগা পৰিসংখ্যা হৈছে গোটেই ভাৰতবৰ্ষত আৰু বিশেষকৈ অসমত। নাৰীজনিত অপৰাধৰ ক্ষেত্ৰত অসমে প্ৰথম শীৰ্ষত স্থান দখল কৰিবলৈও সক্ষম হৈছে। গতিকে এই স্পৰ্শকাতৰ বিষয়টোকে আমি আজি এটা বিষয় হিচাপে লৈ এখন চিনেমা নিৰ্মাণৰ পৰিকল্পনা কৰিছোঁ। তো মূল বিষয়টো হৈছে নাৰীৰ ওপৰত হোৱা পাশৱিক অমানৱীয় নিৰ্যাতন, সেই বিষয়টোক আমি এই চিনেমাখনৰ জৰিয়তে ধৰি ৰাখিবলৈ চেষ্টা কৰিম। বহুত প্ৰশ্ন আছে, কেৱল নিৰ্যা আমি বিভিন্ন চিনেমাত দেখিছোঁ যে এনেকুৱা স্পৰ্শকাতৰ কিছু বিষয়ক লৈ চিৰিয়েল হৈছে, ক্ৰাইম ছিৰিজ হৈছে, আমাৰখন তেনেকুৱা নহয়। তাতকৈ আমি বিষয়টোৰ গভীৰতালৈ গৈ বিষয়টোৰ সম্পৰ্কে সমাজক অলপ সচেতন কৰাৰ কাৰণে চেষ্টা কৰিম এই চিনেমাখনৰ জৰিয়তে। তাৰ লগতে আপোনালোকে জানে মই অলপমান আইনৰ লগত নিজে জড়িত ব্যক্তি, গতিকে আইনী মেৰপেচত কেনেকৈ নাৰী নিৰ্যাতনৰ ঘটনাবিলাক সোমাই পৰে আৰু সঁচাকৈয়ে নাৰীয়ে ন্যায় পায়নে, সেইটোৱে হৈছে আমাৰ পৰৱৰ্তী চিনেমা যিখন হ'ব কুকি। কুকিৰ মূল প্ৰশ্ন যে নাৰীয়ে আদালতৰ মজিয়াত তেওঁৰ ওপৰত হোৱা নিৰ্যাতনৰ, অত্যাচাৰৰ, নিপীড়নৰ সঁচা ন্যায় পায় নে নাপায়। প্ৰশ্ন হয় কুকিৰ দৰে ব্যৱসায়িক দিশৰ কথা লক্ষ্য ৰাখি নিৰ্মাণ কৰা চিনেমা মুক্তি দিবলৈ হল এটাও নাপালে কি কৰিব প্ৰযোজকে। যুগ যুগ ধৰি এই প্ৰশ্নই খুলি খুলি খাইছে অসমৰ চিনেমা প্ৰযোজকক। বহু চৰকাৰ আহিল, বহু চৰকাৰ গ'ল, কিন্তু কোনো এখন চৰকাৰে অসমীয়া চিনেমাৰ স্বাৰ্থত নললে এটাও সিদ্ধান্ত। চিনেমা চলা নচলা পিছৰ কথা, কমচে কম চিনেমাখনক দৰ্শকৰ ওচৰলৈ যোৱাৰ সুযোগ এটা যে দিব লাগে সেই কথা আজিলৈকে নুবুজিলে কোনো এখন চৰকাৰে। কুকিৰ ক্ষেত্ৰতো ব্যতিক্ৰম নহ'ল। তেজপুৰতে শ্বুটিং সম্পন্ন হোৱা কুকি চাবলৈ হাবিয়াস কৰিছিল বহুজনে, কিন্তু
চিনাকি লোকেশন সিনেমার পর্দাত চাই রোমাঞ্চিত হওয়ার সুযোগ নাপাই চাঙুর খাই উঠিল তেজপুরের রাইজ। কুকিখন সম্পূর্ণ 80% শুটিং আমার তেজপুরের বহুতখিনি জায়গাতে হয়েছে আর এই সিনেমাখনের লগত আমার তেজপুরিয়া রাইজর আবেগ অনুভূতি জড়িত হয়ে আছে। এই সিনেমাখন 28 তারিখে রিলিজ হওয়ার কথা আছিল আমার তেজপুরের গোটেকটা হলত। কুকির বাবে বহুজনে কন্দার সময় প্রশ্ন হয় অসমীয়া সিনেমা চলাবলৈ অসমতে হল নাপালে কত দেখাব প্রযোজকে। তেজপুরের পর হেমন্ত কুমার নাথ আর উন্নতির পর অজয় বর্মনের রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।